নমস্কাৰ, মই ৰাতুল কুমাৰ দাস, বৰপেটা জিলাৰ জিলা প্ৰাথমিক শিক্ষা বিষয়া। পোনপ্ৰথমতে আপোনালোক সকলোকে আন্তৰিক ধন্যবাদ জনাইছোঁ। আমাৰ এই ইউটিউব চেনেলৰ যোগেৰে যোৱা কিছুদিন ধৰি আব্দুল মুতালিব ডাঙৰীয়াই, আমাৰ শিক্ষক, তেওঁ অনলাইন পাঠদানৰ ব্যৱস্থা কৰি আছে। আমাৰ ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ এইকেইটা দিনত যি ধৰণে আমাৰ পাঠদান প্ৰক্ৰিয়া যি ধৰণে স্থবিৰ হৈ গৈছে, বন্ধ হৈ গৈছে, আমাৰ কোভিড-19ৰ কাৰণে, কৰোণা ভাইৰাছৰ এই ধৰণৰ মহামাৰীৰ কাৰণে, তো আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যাতে পাঠদান প্ৰক্ৰিয়াত কিছু হ'লেও যাতে আমি সকাহ দিব পাৰোঁ, সহায় কৰিব পাৰোঁ, তাৰ কাৰণে এই ইউটিউব চেনেলৰ যোগেৰে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিছে। আমি আশা কৰিছোঁ এই ব্যৱস্থাৰ যোগেৰে আমাৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰিব। নমস্কাৰ, মই আব্দুল মুতালিব, এগৰাকী শিক্ষক। নমস্কাৰ, মই ফরিদুর রহমান, ডাইরেক্টৰ মাইক্ৰোটেক কম্পিউটাৰ ট্ৰেইনিং ইনষ্টিটিউট। নমস্কাৰ, মই জেকজান, আৰ জে ষ্টুডিঅ'ৰ পৰা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, কি খবৰ তোমালোকৰ, ভালনে? নিশ্চয়। বৰ্তমান আমাৰ ৰাজ্যত জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে, হয়নে? আজিৰ পৰাতো তলাবন্ধ কাৰ্যসূচী ঘোষণা কৰা হৈছে, আৰু এই কাৰণটো তোমালোকে নিশ্চয় জানা যে কৰোণা ভাইৰাছ এটা মাৰাত্মক ভাইৰাছৰ কাৰণে মই কালি কথাখিনি কৈছিলোঁ তোমালোকক, আৰু তোমালোকক কৈছিলোঁ খুব সাৱধানে থাকিবা, কাৰণ সাৱধানৰ বিনাশ নাই। যিমান পাৰা জনসমাগম পৰিত্যাগ কৰিবা, ঘৰৰ ভিতৰতেই থাকিবা, একো নহয়, কিছুদিন ঘৰৰ ভিতৰত থাকিলে ডাঙৰ কথা একো নহয়, আৰু তুমি নিজেও থাকিবা, আনকো এইখিনি পৰামৰ্শ দিবা যদি কোনোবা আহে, ঠিক আছে? আৰু সঘনাই চাবোনেৰে হাত ধুই থাকিবা, ঠিক আছে? বাৰু, আজি মই তোমালোকক এটা সাধু ক'ম, তোমালোকক মই এটা সাধু ক'ম, তোমালোকৰ কাৰণে ডিছপ্লেত মই সাধু এটা লৈ আহিছোঁ, চোৱাচোন। ইয়াতে যিহেতু আমি ইংৰাজীৰ কথা পাতিব খুজিছোঁ, সেইকাৰণে তোমালোকক মই কথাখিনি ইংৰাজীতেই ক'ম। ডু ইউ ৰিমেম্বাৰ দ্য ষ্টৰী দ্য ছান এণ্ড দ্য উইণ্ড? তুমি সূৰ্য আৰু বতাহৰ, যিটো আমাৰ বেলি আৰু বতাহৰ সাধু বুলি কয়, বেলি আৰু বতাহৰ সাধুটো তুমি জানানে? নিশ্চয় জানা, হয়, ঠিক আছে। মই তোমাৰ যিসকলে নাজানা তেতিয়াহ'লে তেওঁলোকক মই অকণমান মনত কৰাই দিছোঁ যে বেলি আৰু বতাহে এদিন তেওঁলোকৰ কাৰ শক্তি বেছি সেইখিনিক লৈ তেওঁলোকৰ মাজত কাজিয়া হৈছিল, আৰু তাৰপিছত তেওঁলোকে কি কৰিছিল, ইজনে কয় মোৰ শক্তি বেছি, ইজনে কয় মোৰ শক্তি বেছি, শেষত কি কৰিলে, প্ৰস্তাৱ দিলে বেলিয়ে যে প্ৰমাণ চোৱা যাওক, বতাহে মানি ল'লে প্ৰমাণেই চাম। এতিয়া প্ৰমাণ বাৰু ক'ত চায়, প্ৰমাণ বাৰু ক'ত চায়? এতিয়া প্ৰমাণ চাবলৈ তেওঁলোকে কথা পাতি থাকোঁতে তেওঁলোকে দেখিলে এজন বাটৰুৱা সেইফালেৰে কি কৰিছে, এখন চাদৰ উৰি আহি আছে। তাৰপিছত বতাহে ক'লে, বতাহে অকণমান প্ৰথমতে সুবিধা ল'লে দেই, বতাহে ক'লে প্ৰথমতে যে এই বাটৰাজনৰ গাৰ পৰা চাদৰখন কোনে এৰুৱাব পাৰে, যিয়ে এৰুৱাব পাৰে তেওঁৱেই শক্তিশালী বুলি বিবেচিত হ'ব, তেওঁৰেই বল বেছি বুলি ধৰি লোৱা হ'ব। তেওঁলোকে বাজি লগালে, প্ৰথমতে পৰিল বতাহৰ পাল। বতাহে ভাবিলে মোৰ ইমান শক্তি, মই ইমান হৌ হোৱাই বহি দিম নহয়, চাদৰখন উৰি ক'ৰবাত পৰি যাব, তেতিয়াহ'লে মানুহটোৱে উৰি যাব, বতাহে তেনেকুৱাকৈ ভাবিলে। তাৰপিছত বতাহে যিমান পাৰে নিজৰ গতিত এৰি দিলে বতাহ, বতাহে এৰি দিয়ে মানে দিয়ে, হৌ হোৱাই বহিছে বতাহ, মানুহজনৰ গাত যিমান বতাহ লাগিছে সিমানে মানুহজনে চাদৰখন বেছি জোৰেৰে মেৰিয়াই লৈছে, বেছি জোৰেৰে মেৰিয়াই লৈছে। বতাহে বলি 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 শেষত বতাহে যেতিয়া চাদৰখন এৰুৱাব নোৱাৰিলে, তেতিয়া ক'লে যে বেলি এইবাৰ তুমি চেষ্টা কৰি চোৱা, মইতো নোৱাৰিলোঁ, তুমিও নোৱাৰিবা। বেলিয়ে ক'লে মিচিকে হাঁহিয়ে, তাৰমানে ঠিক আছে বাৰু, দেখা যাওক বন্ধু, এইবাৰ মই পাৰোঁনে নোৱাৰোঁ। এইবুলি কৰিলে কি, বতাহ থামিল, থামাৰ পিছত বেলি ওলাল। বেলিয়ে নিজৰ প্ৰখৰতা ইমান বৃদ্ধি কৰি দিলে আৰু ইমান গৰম হৈ উঠিল যে মানুহজনে জিৰণি ল'বলৈ বাধ্য হ'ল, মানুহজনে এডাল গছৰ তলত বহিবলৈ বাধ্য হ'ল আৰু গাৰ পৰা চাদৰখন খুলি থৈ দিলে। বেলিয়ে ক'লে, বন্ধু দেখিলেনে, মানুহজনে চাদৰখন খুলি পেলালে, এয়া মোৰ শক্তিৰ বলত হৈছে। তেতিয়া বতাহে মানি ল'লে, হয় বন্ধু, মই ভুল বুজিছিলোঁ, মোতকৈ তোমাৰ সেই শক্তি বেছি বা মোতকৈ তোমাৰ সেই বল বেছি। মনত আছেনে সাধুটো? ঠিক আছে, সেই সাধুটোৰ কথাৰে মই তোমালোকক সুধিব খুজিছোঁ দেই, সেই সাধুটোৰ কথাই তোমালোকক সুধিব খুজিছোঁ। তোমালোকে সূৰ্যটো দেখা পাইছা, হয়নে? সূৰ্য, এইটো সূৰ্য, এইটো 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 সূৰ্য, কিন্তু বতাহৰ ছবি দেখুৱাবলৈ মই কিন্তু বতাহৰ ছবি দেখা নাপালোঁ, কাৰণ মই তোমালোকে দেখা পোৱা নে নোপোৱা মই নাজানো, কিন্তু মই হ'লে বতাহ আজিলৈকে দেখা নাই,
বতাহ দেখা পোৱা নাই, সেইকাৰণে বতাহৰ ছবিখন মই আঁকিব নোৱাৰিলোঁ। ঠিক আছে বাৰু, মই সেইখন কল্পনা কৰিছোঁ বতাহ এনেকুৱা হ'ব পাৰে বুলি। তোমালোকেও কল্পনা কৰিবাচোন বতাহ কেনেকুৱা হ'ব পাৰে। এতিয়া মই সুধিব খুজিছোঁ, উই হেভ চিন দ্য ছান, আমি সূৰ্যটো দেখা পাইছোঁ, কিন্তু বাট হেভ ইউ চিন দ্য উইণ্ড, কিন্তু তুমি বতাহ দেখিছানে? মই সুধিব খুজিছোঁ, বতাহ দেখিছানে তুমি? দেখিছা? দেখা নাই? ঠিক আছে বাৰু, লেটছ অবজাৰ্ভ চাম পিকচাৰ, কিছুমান ছবি চাওঁ আহা, কিছুমান ছবি চাম, ছবিৰ পৰা আমি কিবা এটা গম পাম। ছবি কিছুমান চাম, তোমালোকৰ কাৰণে মই সুন্দৰ সুন্দৰ ছবি লৈ আহিছোঁ, ছবিবিলাক ভালদৰে চাবা দেই। এইখন ছবি দেখিছানে? এইখন ছবি দেখিছা? কি দেখিছা ছবিখনত? বতাহ দেখিছা? ঠিক আছে, নেক্সট ছবিখন চোৱা, ইয়াৰ পিছৰ ছবিখন চোৱাচোন, কি দেখিছা তুমি? বতাহ দেখিছা নে গছ দেখিছা? দুজোপা গছ দেখিছা, বতাহত বতাহ লাগিছে আৰু পাতবিলাক অকণ অকণ হাউলি গৈছে। ইয়াৰ পিছৰ ছবিখন চোৱাচোন, এজোপা গছ দেখিছা, পাতবিলাক এফালে এফালে হাউলি গৈছে, নিশ্চয় বতাহ লাগিছে। দেখিছানে বতাহ? মই কিন্তু দেখা নাই। নেক্সট ছবিখন চোৱা, এইবাৰ চোৱাচোন, এইবিলাক এইবিলাক কহুৱা ফুল হয়নে? কহুৱা বন বতাহত হালিছে। এতিয়া আমি বতাহটো দেখুৱাব নোৱাৰোঁ, কিন্তু বতাহে যে হাউলাই পেলাইছে সেইখিনি বস্তু তোমালোকক দেখুৱাই আছোঁ। ইয়াৰ পিছত আৰু এখন ছবি আছে, সেই ছবিখনো তোমালোকে চাই লোৱা। ইয়াৰ পিছত আৰু বেলেগ বেলেগ ধৰণৰ মই ছবি দেখুৱাম তোমালোকক, সেই ছবিখনো চাই লোৱা। এইখন চোৱা, এইখন কেনেকুৱা ধৰণৰ ছবি? ইয়াত বতাহ, আগৰ ছবিকেইখনত বতাহ লাহে লাহে বলিছিল যেন লাগিছে, কিন্তু এইখন ছবিত বতাহৰ গতি অকণমান বাঢ়িছে যেন লাগিছে, হয়নে? আৰু বৰষুণো অকণমান অনুমান হৈছে, হয়নে? ইয়াৰ পিছৰ ছবিখন চোৱাচোন, বা বতাহৰ ফলত গছ দেখোন ভাঙি পৰিয়েই গ'ল, হয়নে? দেৱাল ভাগি গ'ল, ৰাস্তা ব্লক হৈ গ'ল বতাহৰ কাৰণে। এইবোৰ বতাহক আমি কি ক'ম অকণমান পিছত কথা পাতিম। ইয়াৰ পিছত মই আৰু ছবি আছে মোৰ লগত, চোৱাচোন, ৰাস্তা ব্লক, আমাৰ এইখন গুৱাহাটী মহানগৰীৰ ছবি, গুৱাহাটীৰ ছবি, ধুমুহাৰ ফলত ৰাস্তাৰ কি হৈছে, ৰাস্তাৰ কাষত থকা ডাঙৰ ডাঙৰ গছবিলাক বাগৰি পৰিছে আৰু ৰাস্তা ব্লক হৈ গৈছে। প্ৰশাসনে গছবিলাক আঁতৰাই দিয়াৰ পিছতেই কি কৰিব পাৰিব, গাড়ী মটৰ চলাচল কৰিব পাৰিব। গতিকে এইখন ছবিও চোৱা, নেশ্যনেল হাইৱে ব্লক কৰি পেলাইছে, গছ ভাগি গৈছে বতাহত, আৰু সেই বতাহবিধক আমি কি বুলি ক'ম? গতিকে সেইখিনি আমি অকণমান পিছত কথা পাতি আছোঁ। চোৱাচোন, এনেকুৱা বতাহৰ ফলত মানুহৰ কি হয়, কিমান ক্ষতি হয়, চোৱাচোন এই কথাখিনি। মই এতিয়া বেলিক বাদ দি বতাহৰ কথাই কৈ আছোঁ তোমালোকক, যিহেতু বেলিটো দেখিছোঁ আমি সকলোৱে, তুমিও দেখিছা, ময়ো দেখিছোঁ, বতাহখিনি কিন্তু দেখা নাই। গতিকে বতাহক আমি কি কৰিব পাৰোঁ, সেইখিনি কথাকে ইয়াতে আমি দেখুৱাব খুজিছোঁ, যে বতাহ আছে নে নাই সেইখিনি কথা আমি কেনেকৈ জানিব পাৰিম, বতাহ মানে কি, বতাহৰ বিভিন্ন প্ৰকাৰ কি আছে, এইখিনি কথা অকণমান এই ছবিৰ জৰিয়তে জানিব বিচাৰিছোঁ। ঠিক আছে বাৰু, কিতাপৰ মাজলৈ যাব খোজা নাই আমি, একো নাই, আজি মই কিতাপ পঢ়াবলৈ অহাই নাই, কেৱল তোমালোকৰ লগত অকণমান ধেমালি কৰিব আহিছোঁ আৰু সাধু ক'ব আহিছোঁ। তাৰে মাজে মাজে যদি তোমালোকে প্ৰয়োজন বোধ কৰা তেতিয়াহ'লে দুই এষাৰ কিতাপৰ কথা পাতিম, ঠিক আছে? মই আৰু এখন ছবি দেখাব খুজিছোঁ, চৰি, ছবিখন মই দেখুৱালোঁ তোমালোকক, বতাহে একেবাৰে গছ বিৰিক ভাঙি ঘৰত পেলাই দিয়া ছবি তোমাক দেখালোঁ। কিন্তু এতিয়া আমি সেই বতাহৰ ওপৰত আমি এটা পয়েম পঢ়িম, কবিতা পঢ়িম বতাহৰ ওপৰত, ঠিক আছে? লেটছ ৰিচাইট, হু হেজ চিন দ্য উইণ্ড, নাইডাৰ আই নৰ ইউ, বাট হুৱেন দ্য লিভছ হেং ট্ৰাম্বলিং, দ্য উইণ্ড ইজ পাছিং থ্ৰু, হু হেজ চিন দ্য উইণ্ড, নাইডাৰ ইউ নৰ আই, বাট হুৱেন দ্য ট্ৰিজ বো ডাউন দিয়াৰ হেডছ, দ্য উইণ্ড ইজ পাছিং বাই। পঢ়িব পাৰিছেনে পয়েমটো, পঢ়িব পাৰিছেনে? ইয়েছ, মই তোমালোকৰ কথা কৈছোঁ, তোমালোকৰ বিগিনাৰ ইংলিছৰ ক্লাছ ফ'ৰৰ লেচন নাম্বাৰ 3, হু হেজ চিন দ্য উইণ্ড, এই পয়েমটোৰ কথা কৈছোঁ মই, এই পয়েমটোৰ কথা কৈছোঁ, ঠিক আছে? বাৰু, আমি এতিয়া এই পয়েমটোৰ আলমত
বতাহৰ বিষয়ে অকণমান কথা পাতি ল'ম। লেটছ ৰিচাইট, হু হেজ চিন দ্য উইণ্ড, নাইডাৰ আই নৰ ইউ, বাট ৱেন দ্য লিভছ হেং ক্ৰাম্বলিং, দ্য উইণ্ড ইজ পাছিং থ্ৰু, হু হেজ চিন দ্য উইণ্ড, নাইডাৰ ইউ নৰ আই, বাট ৱেন দ্য ট্ৰিজ বো ডাউন দিয়াৰ হেডছ, দ্য উইণ্ড ইজ পাছিং বাই। এইখিনি এই পয়েমটো লিখিছে, এই পয়েমটো লিখিছে ক্ৰিষ্টিনা ৰোজেট্টি। তোমালোকৰ কাৰণে এই পয়েমটো ক্ৰিষ্টিনা ৰোজেট্টিয়ে আগবঢ়াইছে, তেওঁ লিখিছে। গতিকে যিয়ে পয়েম লিখে তেওঁক পয়েট বুলি কয়। তোমালোকক কোৱা হৈছিল নহয় আগতে এই কথাখিনি, ঠিক আছে বাৰু। এইখিনি বাৰু কি কৈছে এই কথাখিনি, যিহেতু আমি অসমৰ মানুহ, অসমীয়া মানুহ, গতিকে এইখিনি অকণমান অসমীয়াত জানি ল'লেও বুজি ল'লেও বেছি বেয়া নহয় বুলি মই ভাবোঁ, ঠিক আছে। হু হেজ চিন দ্য উইণ্ড, কোনে বতাহ দেখিছে, নাইডাৰ আই নৰ ইউ, ময়ো দেখা নাই তুমিও দেখা নাই, বাট ৱেন দ্য লিভছ হেং ক্ৰাম্বলিং, দ্য উইণ্ড ইজ পাছিং থ্ৰু, যেতিয়া গছৰ পাতবিলাক যেতিয়া অলমি অলমি কঁপি থাকে, তেতিয়া তাৰ মাজেৰে, সেই গছৰ মাজেৰে বতাহবিলাক পাৰ হৈ যায়। হু হেজ চিন দ্য উইণ্ড, কোনে দেখিছে বতাহ, নাইডাৰ ইউ নৰ আই, না তুমি দেখিছা না মই দেখিছোঁ, ময়ো দেখা নাই তুমিও দেখা নাই, বাট ৱেন দ্য ট্ৰিজ বো ডাউন দিয়াৰ হেডছ, যেতিয়া গছবিলাকে তেওঁলোকৰ শিৰবিলাক নত কৰে, মূৰবিলাক দুৱাই দিয়ে, এনেকুৱা ধৰণে মূৰ দুৱাই দিয়ে, এইখিনিক বো ডাউন বুলি কয়। বো ডাউন দিয়াৰ হেডছ, দ্য উইণ্ড ইজ পাছিং বাই, তেতিয়াই বতাহবিলাক পাৰ হৈ যায়, বতাহবিলাক তাৰ ওপৰেৰে পাৰ হৈ যায়। দেখিছা নহয় তোমালোকে, সেইখিনি যদি তোমালোকে চাব খোজা তেতিয়াহ'লে এই ছবিখন চোৱা, এই ছবিখন চাই লোৱা। মই তোমালোকক ছবি এখন আনি দি আছো, এইবিলাক তোমালোকে চাইছানে, এই চোৱা, এই গছবিলাকে তেওঁলোকৰ হেডবিলাক বো ডাউন কৰিছেনে, বো ডাউন কৰিছে, তাৰ আগৰ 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 গছবিলাক চোৱা, এই দেখিছানে, কহুৱা বনবিলাকে হেড বো ডাউন কৰিছে, মূৰ নত কৰিছে, শিৰ নত কৰিছে, এই গছবোৰে দেখিছানে মূৰ নত কৰিছে, এইখিনি কথাকে কৈছোঁ মই। এতিয়া তোমালোকৰ কাৰণে মই নেক্সট এটা ৱৰ্ড ৱেভ এটা লৈ আহিছোঁ। এতিয়া তোমালোকে এইখিনি কথা বুজি পাইছা, কবিতাটোৰ এই কথাখিনি বুজি পাইছা, ঠিক আছে বাৰু। তোমালোকে নিজৰ ভাষাত এই কথাখিনি ক'বলৈ চেষ্টা কৰিবা আৰু বুজিবলৈ চেষ্টা কৰিবা, আৰু বুজাৰ পিছত, ইয়াৰ পিছত তোমালোকৰ কাৰণে কিবা কিবি এক্টিভিটি আছে। ইয়েছ, লিচেন এণ্ড চে দিজ ৱৰ্ডছ আফটাৰ মি, এই শব্দবিলাক শুনা আৰু কোৱা, কিন্তু মোৰ পিছত, প্ৰথমতে মই এবাৰ কৈ দিম, তাৰপিছত তোমালোকে শুনিবা আৰু কৈ যাবা, ঠিক আছে। এ, চোৱাচোন এত মই কি লিখিছোঁ, কাউ, হাউ, নাও, বো, শ্ব, গ্ৰো, ৰ, ব্লু, নো, বো, ঠিক আছে, ঠিক আছে। তোমালোকে ভিডিঅ'টো ৰিপ্লেও কৰি থাকিব পাৰিবা, ৰিপ্লে কৰি মই কৈ যোৱাৰ দৰে তোমালোকে কৈ যাবা। এতিয়া লুক এট দ্য ৱৰ্ডছ গিভেন ইন দ্য ৱৰ্ড ৱেভ, এটা ৱৰ্ড ৱেভ তোমালোকক দিছোঁ, ৱৰ্ড ৱেভটো তোমালোকে চাই লোৱা। এইটো ৱৰ্ড ৱেভত মই তোমালোকৰ কাৰণে কেইটামান শব্দ আগবঢ়াইছোঁ। মই স্প্ৰিং ছিজনৰ কথা কৈছোঁ, স্প্ৰিং ছিজনৰ লগত জড়িত কেইটামান শব্দ ইয়াতে লগ লগে এটা ৱেভ বনাইছোঁ, এখন জাল বনাইছোঁ। চোৱাচোন, স্প্ৰিং ছিজনৰ লগত প্ৰথমতে মই এইটো স্প্ৰিং ছিজন, তাৰ লগত মই এপ্ৰিল মাহটো স্প্ৰিং ছিজনৰ লগত জড়িত, তাৰ পিছতেই চোৱা কুকু মানে কুলি, স্প্ৰিং ছিজনৰ লগত জড়িত, হয়নে? নেক্সট মনচুন, স্প্ৰিং ছিজনৰ লগত জড়িত। নেক্সট কপৌ ফুল, কপৌ ফ্লাৱাৰ, কপৌ ফুল স্প্ৰিং ছিজনৰ লগত জড়িত। নেক্সট উইণ্ড, বতাহ, স্প্ৰিং ছিজনৰ লগত জড়িত। ষ্টৰ্ম, হয়নে? ষ্টৰ্ম, তাৰপিছত ৰেইন, আৰু কিবা কিবি শব্দ ইয়াৰ লগত জড়িত হয়, কিন্তু মই সদ্যহতে এইকেইটা শব্দৰ জৰিয়তে স্প্ৰিং ছিজনৰ লগত এখন মই কি বনাইছোঁ, ৱৰ্ড ৱেভ বনাইছোঁ।
যদি তোমালোকে আৰু স্প্ৰিং ছিজনৰ লগত আৰু যদি কিবা এনেকুৱা শব্দ লগ লাগিব পাৰে বুলি ভাবা, তেতিয়াহ'লে তোমালোকে এইখন লিখিবা, আঁচ টানি টানি আৰু তোমালোকে চাৰ্কুল কৰি কৰি তোমালোকে শব্দ লগ লগাই দিবা, ঠিক আছে? ইয়াৰ পিছত চোৱা কেনেকুৱা লাগিছে, কিছুমান ভয় লাগিছে নহয় জানো, আৰু কিছুমান ভাল লাগিছে, হয় নিশ্চয়। ভয়ো লাগিব পৰা বস্তু আছে, ভাল লাগিব পৰাও বস্তু আছে ইয়াতে। Now complete the following word web by writing the names of the insects you see in the pictures. Yare sobikhonot moi insector ketaman sobi dichu yate. Insect bulile tumaloke ki ba bujipua he kothakhani bujaboloi moi ketaman insect sobi dichu aru he insect keta naam keta kobo lage tumaloke yare naam bilak jana hoy ne ohomiyat tu naam janae gote gitar কি হ'ব পাৰে বাৰু, একেবাৰে ক্ল'জ কৰি চোৱাচোন তোমালোকে, দৰকাৰ হ'লে তুমি মোবাইলত স্ক্ৰীনশ্বট মাৰি ৰাখিও চাব পাৰা যে কি কি আছে, ঠিক আছে? প্ৰথমতে ইয়াতে চোৱা, এতিয়া এইটো কি, এইটো কি বাৰু, মই এতিয়াই নামটো নকওঁ, তুমি যদি কৈছা ঠিক আছে, এতিয়াই মই নামটো নকওঁ, অকণমান পিছত ক'ম মই নামটো। এইটো কি, ইয়েছ, এইটোতো মই ক'বই নালাগে নহয়, এইটো কি, ভয় লাগিছে নাই, ভয় কৰিব নালাগে, এইটো ছবিত আছে, ভয় কৰিব নালাগে। এইটো কি, এইটো অসমীয়াত তোমালোকে জানা কিন্তু ইংৰাজীত নামটো কি হয়, ঠিক আছে মই অকণমান পিছত কৈ আছোঁ। এইটো কি, সাৱধান দেই, সাৱধান, বৰ্তমান গৰম দিন আহি আছে, এইটোৱে এতিয়া কামুৰিব, কামুৰিলে যদি এইটো বেলেগ ধৰণৰ হয়, ডেংগু হয়, তেতিয়াহ'লেতো ডেংগু জ্বৰ হৈ যাব, গতিকে সাৱধান। ইয়াৰ পিছত এইটো, ইয়েছ, এনেকুৱা এনেকুৱা বহুত ইনচেক্টৰ কষ্টৰ ফলত আমি মৌ পান কৰাৰ সুযোগ পাওঁ, ইয়াৰ নামটো কি হ'ব অকণমান পিছত জানি ল'ম। এইটো কি, ইয়েছ, ঠিক আছে, এইটো চৰাই চিৰিকটিবিলাক খাবলৈ খুব ভাল পায়, হয়নে, ঘাঁহত থাকে, গ্ৰাছত থাকে, ঠিক আছে। ইয়াৰে নামকেইটা কি তোমালোকে যদি ক'ব পাৰিছা বঢ়িয়া, আৰু যদি পাৰা নাই তেতিয়াহ'লে একো ডাঙৰ কথা নহয়, মই তোমালোকৰ সহায়ৰ কাৰণে নেক্সট স্লাইড এখন লৈ আহিছোঁ। চলুচন ফৰ ইউ, চোৱা, এইটো আছিলে হাউচ ফ্লাই, মাখি, হয়নে, এইটো আছিল হাউচ ফ্লাই, মাখি। নেক্সট এইটো হ'ল বাটাৰফ্লাই, পখিলা। নেক্সট এইটো হ'ল তুমি ভয় খোৱা বস্তুটো, ককৰোচ, হয়নে, পঁইতাচৰা, ককৰোচ। এইটো মই যে কৈছিলোঁ সাৱধান হ'বা, ডেংগু হৈ যাব পাৰে যদি ডেংগু মহে কামোৰে, হয়নে, মস্কিটো। নেক্সট এইটো, এনেকুৱা হাজাৰ হাজাৰ ইনচেক্টে কষ্ট কৰি আমাৰ কাৰণে কি কৰে, আমাৰ কাৰণে সাধাৰণতে নকৰে, তেওঁলোকে সঞ্চয় কৰে, কিন্তু আমি মানুহবোৰে কি কৰোঁ, তেওঁলোকৰ কাৰণে অকণমান ভাগৰটো এৰি আমাৰ কাৰণে অকণমান আমি কাটি লৈ খাওঁ, মৌ খাওঁ, মৌ খাওঁ যে, এইটো হৈছে মৌমাখি, হানি বি। আৰু এইটো, এইটোতো চিম্পল, আণ্ট, হয়নে, আণ্ট, ইয়েছ। নেক্সট এইটো, এইটো হৈছে গ্ৰাছ হুপাৰ, ফৰিং বুলি কওঁ যে আমি, ফৰিং, গ্ৰাছ হুপাৰ, ঠিক আছে, ঠিক আছে বাৰু। তেতিয়াহ'লে আমি নেক্সট এটা অকণমান আলোচনা কৰিব খুজিছোঁ। এইবাৰ মই তোমালোকৰ কাৰণে ছবি আগবঢ়োৱা নাই, তোমালোকৰ কাৰণে মই আগবঢ়াইছোঁ, ৰিড দ্য চেণ্টেন্স, চেণ্টেন্সেছ ইন বক্স এ, উই কেন জইন ইচ অফ দেম উইথ এ matching part in box B by using the word but. One is done for you. ঠিক আছে, কি কৈছো বাৰু তোমালোকে বুজি পাইছানে, যদি বুজি পোৱা নাই মই অসমীয়াত কৈ দিছোঁ, ঠিক আছে। এ বক্সত থকা বাক্যকেইটা পঢ়া, এ বক্সত থকা বাক্যকেইটা পঢ়া, তাৰপিছত তুমি বি বক্সত থকা অংশকেইটাৰ সৈতে এই বাক্যকেইটাক লগ লগাব লাগে, জইন কৰিব লাগে, হয়নে, তোমালোকে আস্তানি জইন কৰা অভ্যাসটো আছেনে, ইয়েছ, সেইটোৰে কথাই কৈছোঁ মই, এই জইন কৰিব লাগে, কিন্তু ইয়াত জইন কৰিবলৈ তুমি আস্তানিব নালাগে, মই তোমাক জইন কৰিবলৈ আঠা অকণমান দিছোঁ, এই আঠাটোৰ নাম হৈছে বাট, এই যে বাটটো দিছোঁ ইয়াতে, বাটটো লগাব ল'ব লাগে, আৰু এইটো অংশৰ লগত, এ পাৰ্টৰ লগত বি পাৰ্টৰ এটা লগ লগাব লাগে। মই এটা তোমালোকৰ সুবিধাৰ কাৰণে দিছোঁ হা, এক্সাম্পল এটা দিছোঁ, এইটো দিছোঁ কোনটো, এক নম্বৰটো দিছোঁ দ্য গ্ৰাছ হুপাৰ হেজ উইংছ, হয়নে, তাৰ পিছত কোনটো অংশ লগ লাগিব, মই ইয়াতে লগ লগাই দিছোঁ, চাবাচোন কোনটো অংশ লগ লগাইছোঁ,
The grasshopper has wings, but the ant does not. The grasshopper has wings, but the ant does not. ঠিক আছে? The grasshopper has wings. ইয়াৰে কোট আছে, বাতটো লৈ আহিলো, এইটো বাত. The ant does not. এইটো প্ৰথম চিধা চিধি মিলি আছে. তোমালোকৰ কাৰণে এইটো উদাহৰণ হিচাপে আগবঢ়াইছো. এতিয়া বাকী তিনিটা যে আছে, বাকী তিনিটা তুমি মিলাই দিব লাগে. ঠিক আছে? এই বাকী তিনিটা তুমি মিলাই লোৱা. যদি মিলাবলৈ তোমাৰ এইখিনিতে যদি ভিডিঅ'টো গৈ আছে, তেতিয়াহ'লে তুমি স্ক্ৰীনশ্বট ৰাখি থবা, অকণমান বেক কৰি স্ক্ৰীনশ্বট ৰাখি কেনে মিলাবা. মিলাই তাৰ পিছতেই কিন্তু চলুচনটো দিছোঁ মই তোমালোকৰ কাৰণে. ঠিক আছে? চলুচনটো চাই লোৱা এতিয়া. ইয়েছ, নাও মেক থ্ৰী মোৰ চেণ্টেঞ্চেছ ফ্ৰম দ্য বক্সেছ ইউজিং দ্য ৱৰ্ড বাট. সেইটো যে দিছিলোঁ, সেইটো বা তিনিটা চেণ্টেঞ্চ আহিছে ইয়াতে. উই কেন নট চি দ্য উইণ্ড, বাট উই কেন ফিল ইট. Next sentence, the ant is tiny but the grasshopper is small. Next, it was a sunny day but the wind was cold. Thik ase, bat logai moi tinita bakya yate sampurna kori disu tumalokor karone. Ekoi eku nai, ekhini okono beleg noy, ekhiniye jodi tumar milisene mila nai tumi sai lua. Thik ase? Okay. এতিয়া ৰিড দিজ ৱৰ্ডছ, দে ডেছক্ৰাইব দ্য উইণ্ড. ইয়াতে মই তোমালোকৰ কাৰণে চোৱাচোন, ইয়াতে উইণ্ডটো, উইণ্ড মানে কি ডেছক্ৰাইব কৰিবলৈ মই চাৰিটা শব্দ লগ লগাইছোঁ ইয়াতে. এই শব্দ চাৰিটাৰ পৰা তোমালোকে উইণ্ডটো কি বস্তু অকণমান অনুমান কৰিব পাৰিবা. উইণ্ডটো কি বস্তু, বতাহটো কি বস্তু, সেইটো তোমালোকে অকণমান অনুমান কৰিব পাৰিবা. মই ইয়াতে প্ৰথমতে দিছোঁ চোৱা, soft, নৰম বা কোমল, হয়নে? কোল্ড, শীতল. মিল্ড, শান্ত. আৰু জেণ্টেল, ভদ্ৰ বা নম্ৰ, হয়নে? এই চাৰিটা শব্দ মই উইণ্ডক ডেছক্ৰাইব কৰিবলৈ, এই চাৰিটা শব্দ বা উইণ্ডটো বৰ্ণনা কৰিবলৈ, বতাহটোক বৰ্ণনা কৰিবলৈ এই চাৰিটা শব্দ মই তোমালোকৰ কাৰণে আগবঢ়াইছোঁ. আৰু তোমালোকৰ পাঠ্যপুথিটো আছে পেজ নাম্বাৰ 35ত, তোমালোকে চাব পাৰিবা. এক্সাৰচাইজ নাম্বাৰ, এক্টিভিটিজ নাম্বাৰ ফ'ৰ, পেজ নাম্বাৰ 35. ঠিক আছে? এইখিনিকে মই তোমালোকক এটা শ্লাইডত শ্ব' কৰিছোঁ. ইয়াৰ পিছত চোৱা, পিছত আৰু এখন শ্লাইড লৈ আহিছোঁ মই. Read these words, they describe the storm. এই শব্দকেইটা পঢ়া, আৰু সিহঁতে কি কৰি আছে? Storm. এই যে ষ্টৰ্মটো আছে, ষ্টৰ্ম মানে কি আছিল? ধুমুহা, নহয় জানো? ধুমুহা. সেই ধুমুহাক বৰ্ণনা কৰিবলৈ মই চাৰিটা শব্দ ইয়াতে দিছোঁ তোমালোকক. ছাডেন, হঠাৎ. ধুমুহাটোক আকৌ কৈ গাই নাহে, নহয় জানো? হঠাৎ আহি যায়, হয়নে? এতিয়া তোমালোকে সাৱধান হ'বা, এইকেইদিনতে ধুমুহা অহাৰ সম্ভাৱনা আছে. সাধাৰণতে অসমত এইটো সময়ত অসমত ধুমুহা আহে, প্ৰবল ধুমুহা হয়. ঠিক আছে? তাৰপিছত ভায়োলেণ্ট মানে তীব্ৰবেগী বা দ্ৰুতবেগী, এইটো বুজাবলৈ ভায়োলেণ্ট কোৱা হৈছে ইয়াতে. ঠিক আছে? নেক্সট, ষ্ট্ৰং, শক্তিশালী. ষ্টৰ্মটো ষ্ট্ৰং এটা শব্দৰে মই বুজাব খুজিছোঁ, শক্তিশালীও হয়. আৰু হেভি অৰ্থাৎ গধুৰ বা, বুজি পাইছা তোমালোকে নহয় জানো? হেভি মানে, ঠিক আছে বাৰু, হেভিটো বুজিয়েই পোৱা, হয়নে? ঠিক আছে, এতিয়া এইখিনিক লৈ আমি অকণমান এইখিনিক লৈ এক্সাৰচাইজ এটা কৰিম. কি কৰিম? নাও ৰাইট টু চেণ্টেঞ্চেছ টু ডেছক্ৰাইব দ্য পিকচাৰ গিভেন এবভ. তোমালোকক এই যে ছবি দুখন দেখুৱালোঁ, সেই ছবি দুখন বৰ্ণনা কৰিবলৈ, তোমালোকে কি লিখিব লাগে? দুটা দুটা বাক্য লিখিব লাগে. ইউ কেন বিগিন লাইক দিছ, তুমি এনেকৈ আৰম্ভ কৰিব পাৰা, এনেকৈ. এ ক'ল্ড উইণ্ড ইজ ব্লোয়িং. ইয়েছ, উইণ্ড বুজাবলৈ যিখন ছবি ব্যৱহাৰ কৰিছিলোঁ, সেই ছবিখনৰ পৰা মই এই কথাখিনি লৈ আহিছোঁ, এই বাক্যটো লৈ আহিছোঁ, তুমি এনেকৈও আৰম্ভ কৰিব পাৰা. নেক্সট, যিটো ষ্টৰ্ম বুজাবলৈ যিটো কথা কৈছিলোঁ,
যিখিনি শব্দ যিকেইটা শব্দ মই আগবঢ়াইছিলোঁ তোমালোকৰ কাৰণে সেইকেইটাক মই কি কৰিছোঁ ইয়াতে চোৱা, এ হেভি ষ্টৰ্ম ব্ৰক আউট, হয়নে? এতিয়া তোমালোকে কি কৰিব লাগে, তোমালোকে দুটা দুটা বাক্য লিখিব লাগে, ঠিক আছে? তোমালোকক দুটা দুটা বাক্য লিখি দিয়া, ঠিক আছে? তোমালোকৰতো মই ৰৈ থাকিব নোৱাৰোঁ, মই যিহেতু অনলাইনে আছোঁ, হয়নে? মই তোমালোকলৈ ৰৈ থাকিব নোৱাৰোঁ, ক্লাছত হ'লে তোমালোকৰ কাৰণে ৰৈ থাকিলোহেঁতেন আৰু তোমালোকৰ বহীবিলাক মই চাই দিলোহেঁতেন, ঠিক আছে? যিহেতু এতিয়া নোৱাৰোঁ, তেতিয়া তোমালোকে মই ৰৈ যোৱা বুলি ভাবি ভিডিঅ'টো ষ্টিল কৰি দিবা, সেইখিনি স্ক্ৰীনশ্বট মাৰি তাৰপৰা তোমালোকে লিখিবা, তাৰপিছত তোমাৰখিনিৰ লগত মিলিল নে নাই সেইখিনি তোমালোকে চেক কৰিবা, ঠিক আছে? চেক কৰাৰ কাৰণে মই ইয়াতে আগবঢ়াইছোঁ তোমালোকক ফৰ ইয়'ৰ হেল্প। ইয়াতে চোৱা, এইটো দিয়াই আছিল, এ কল্ড উইণ্ড ইজ ব্লোয়িং, এ কল্ড উইণ্ড ইজ ব্লোয়িং। নেক্সট মই কি দিছোঁ, দ্য উইণ্ড ইজ জেণ্টেল, হয়নে নহয় বাৰু? জেণ্টেল শব্দটো আছিল উইণ্ডৰ লগত, ইয়েছ, ইট ইজ ছফ্ট অলছ', ছফ্টো আছিল, হয়নে? নেক্সট দিয়া আছিল কি, এ হেভি ষ্টৰ্ম ব্ৰক আউট, হয়নে? এইটো দিয়া আছিল, ইয়াৰ লগত মই দুটা দিছোঁ। এতিয়া ষ্টৰ্মৰ লগত কি কি শব্দ আছিল তুমি চাই লোৱা, যদি স্ক্ৰীনশ্বট ৰাখিছিলা, নহ'লে তোমাৰ কিতাপখনত চাই লোৱা, ঠিক আছে? দ্য ষ্টৰ্ম ইজ ষ্ট্ৰং, নহয় জানো? ষ্টৰ্মটো ষ্ট্ৰং হয়, শক্তিশালী হয়। নেক্সট, ইট ব্ৰক আউট ছাডেনলি, ছাডেনলি, ছাডেন শব্দটো আছিল নহয়, তো ছাডেন শব্দটোক মই ছাডেনলি কৰি লগ লগাইছোঁ, ইট ব্ৰক আউট ছাডেনলি, ঠিক আছে? নেক্সট, এতিয়া চোৱা, সাধাৰণতে আমি দেখি থকা কিছুমান চিহ্ন ব্যৱহাৰ কৰি থাকোঁ, তোমাৰ কিতাপত আছে, তুমি চালেই দেখা পাবা, পয়েমটোতো আছে, ঠিক আছে? পয়েমটোত তোমাক বিচাৰিবলৈ ক'ম, কিন্তু তাৰ আগেয়ে তোমালোকে এই বস্তুকেইটা চাই লোৱা। ৰিড দ্য পয়েম হু হেজ চিন দ্য উইণ্ড এণ্ড আণ্ডাৰলাইন দ্য ফলোয়িং। তুমি হু হেজ চিন দ্য উইণ্ড নামৰ এই পয়েমটো, যিটো পয়েমৰ ওপৰত আমি আলোচনা কৰি আছোঁ, সেই পয়েমটো বা কবিতাটো তুমি চোৱা, চাই তুমি কি কৰা, তলৰ তলৰকেইটাক আণ্ডাৰলাইন কৰা। মই প্ৰথমতে ক'ম ফুল ষ্টপ, হয়নে? ফুল ষ্টপ মই ইয়াতে তোমালোকে চিনি পোৱাৰ কাৰণে ডাঙৰকৈ দিছোঁ, কিন্তু ফুল ষ্টপ ইমান ডাঙৰকৈ দিয়া নাযায়, হয়নে? ইমান ডাঙৰকৈ দিলে চাৰ্কুল হৈ যাব, গতিকে ইমান ডাঙৰকৈ দিয়া নাই, তোমালোকক চিনি পোৱাৰ কাৰণে মই ডাঙৰকৈ দিছোঁ, ঠিক আছে? নেক্সট কুৱেশ্যন মাৰ্ক, যিটো প্ৰশ্নবোধক চিন বুলি কওঁ আমি, কুৱেশ্যন মাৰ্ক। নেক্সট কমা, কমা তোমালোকে চিনি পোৱা কমাটো, হয়নে? ইয়েছ। নেক্সট আছে কলন, এই কলন, এই কলনটোৰ কথা কৈছোঁ মই। এতিয়া এই চাৰিটা, এই চাৰিটা চিহ্ন আমি ব্যৱহাৰ কৰিম, কেনেধৰণে ব্যৱহাৰ কৰিম? ইতিমধ্যে এইকেইটা তোমাৰ পয়েমটোত ব্যৱহাৰ কৰা হৈছে, এতিয়া তোমাৰ পয়েমটোত ক'ত ক'ত ব্যৱহাৰ কৰা হৈছে সেইকেইটাত মই আণ্ডাৰলাইন কৰিবলৈ কৈছোঁ, ঠিক আছে? এতিয়া আণ্ডাৰলাইন কৰা, তুমি এইকেইটা চিনি পাইছা নে পোৱা নাই? আণ্ডাৰলাইন যদি কৰিছা তেতিয়াহ'লে তুমি এইকেইটাত আণ্ডাৰলাইন কৰিছা, যিকেইটাত মই ইয়াতে ৰঙা কৰি দিছোঁ, হয়নে? এই ৰঙা কৰি দিছোঁ, এইটো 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 এইটো। এতিয়া তুমি ক'ব লাগে, তুমি এতিয়া ক'ব লাগে, স্ক্ৰীনখনেই থাকক, স্ক্ৰীনতেই থাকক, এতিয়া তুমি স্ক্ৰীন স্ক্ৰীনখন চাই লোৱা ভালদৰে দেই। তুমি এতিয়া ক'ব লাগে এইটো কি, এইটো প্ৰথমটো হু হেজ চিন দ্য উইণ্ড, তাৰপিছত যিটো আছে এইটো কি, মই অকণমান আগতে কৈছিলোঁ নে নামটো? অসমীয়াত প্ৰশ্নবোধক চিন বুলি ক'লে নহ'ব, এতিয়া ইংৰাজীত ক'ব লাগিব, কাৰণ মই অকণমান আগতে তোমাক ইংৰাজীত কৈছিলোঁ কথাটো। য়েছ, কুৱেশ্যন মাৰ্ক, যদি তুমি চাব খোজা আগৰ শ্লাইডখন চাব পাৰা, হয়নে? এইটো কুৱেশ্যন মাৰ্ক, এইটো কুৱেশ্যন মাৰ্ক, এইটো, হয়নে? এইটো চোৱা। নেক্সট এইটো কি কোৱাচোন তুমি, এইটো ওপৰত এটা ডট, তলত এটা ডট, দুটা বিন্দু সমান্তৰাল গৈ আছে, এইটো কি চাবা, চোৱা, এইটো, এইটোৰ কথা কৈছিলোঁ মই, চি অ এল অ এন, কলন, হয়নে? কলন, ইয়েছ, কলন হয়। এতিয়া তুমি এইটো কি কোৱা, এইটো, এইটো, ইয়েছ, কমা, অসমীয়াটো কমা, ইংৰাজীটো কমা, ঠিক আছে? এইটোতো জানিবাই, নহয় জানো? এইটো ফুল ষ্টপ, ইয়েছ, ফুল ষ্টপ, এইটো, ঠিক আছে? আর বাকি কেটার তুমি ধরবই পারিছা, এই কুয়েশন মার্ক, কলন, কমা, ফুল স্টপ, কুয়েশন মার্ক, কলন, কমা, ফুল স্টপ, এটা চারিওটা চিহ্ন সুন্দরক ব্যবহার করা হয়েছে, ঠিক আছে?
তেতিয়াহ'লে এই চাৰিটা চিহ্ন তুমি চিনি পালা, গতিকে ইয়াৰ পিছত আমি আলোচনা কৰিছোঁ। লেট আছ ৰিমেম্বাৰ, আমি মনত ৰখা উচিত, আমি মনত ৰাখিব লাগিব। কি মনত ৰাখিব লাগিব? তুমি কুৱেশ্যন মাৰ্ক ক'ত ব্যৱহাৰ হয় জানা, প্ৰশ্নবোধক চিনটো, কমা ক'ত ব্যৱহাৰ হয় তুমি জানা, জানা নে নাজানা কমা ক'ত ব্যৱহাৰ হয় জানা? ঠিক আছে, উই আৰ হৰি, যদু, মধু এণ্ড ৰামু, কিন্তু হৰি আৰু যদুৰ মাজত কি দিবা? কমা এটা দিব লাগিল, হয়নে? অকণমান ৰৈ দিব লগা হয় নহয় আমি। উই আৰ হৰি, যদু, মধু এণ্ড ৰামু, হয়নে? গতিকে যদু বুলি কোৱাৰ পিছত অকণমান ৰৈ দিব লগা, সেইকাৰণে কমা এটা দিওঁ, তাত অকণমান সময়ৰ কাৰণে বিৰতি, হয়নে? ঠিক আছে, কিন্তু সম্পূৰ্ণৰূপে ৰৈ নাযাবা। যদি সম্পূৰ্ণৰূপে ৰৈ যোৱা তেতিয়াহ'লে ফুল ষ্টপ হৈ যাব, সম্পূৰ্ণ ৰৈ যোৱা, ফুল ষ্টপ, ঠিক আছে? য'ত সম্পূৰ্ণ ৰ'ব লাগে, বাক্যটো য'ত শেষ হয় তাত ফুল ষ্টপ দিয়া যায় ইংৰাজীৰ ক্ষেত্ৰত, ঠিক আছে? আৰু য'ত প্ৰশ্ন কৰা হয়, হোৱাট ইজ ইয়'ৰ নেম, তোমাক প্ৰশ্ন সুধিলোঁ নহয়, তাত আমি কি দিম? প্ৰশ্নবোধক চিন দিম বা কুৱেশ্যন মাৰ্ক দিম। এই তিনিটাৰ ব্যৱহাৰ গম পালা? এতিয়া এটাৰ এটা বস্তুৰ ব্যৱহাৰ, এটা চিহ্নৰ ব্যৱহাৰ কি ধৰণে কৰে, সেইখিনি মই অকণমান ক'ব খুজিছোঁ। লেট আছ ৰিমেম্বাৰ, আমি মনত ৰখা উচিত, কলন, কলন, এই ৰঙাই দি দিছোঁ নহয়, এইটো এইটো ব্ৰেকেট দেই, ব্ৰেকেটৰ মাজত মই এই দুটা যি এই ডট দুটা দিছোঁ, এই দুটাহে কলন, মই আগতে দেখাইছিলোঁ নহয় তোমাক। কলন ইজ জেনেৰেলি ইউজ, ক'ত ক'ত ব্যৱহাৰ হয় কলনটো সাধাৰণতে? মই তিনিটা তোমাক ইয়াতে, তিনিটা ইয়াতে অপশ্যন দিছোঁ। টু ইন্ট্ৰডিউচ এ লিষ্ট, এখন তালিকা উপস্থাপন কৰিবলৈ যাওঁতে, এখন তালিকা যেতিয়া উপস্থাপন কৰিবলৈ যাম তেতিয়া আমি কলন ব্যৱহাৰ কৰোঁ, ঠিক আছে? টু ইন্ট্ৰডিউচ এ চামাৰী, এটা সাৰাংশ যেতিয়া আমি উপস্থাপন কৰিবলৈ যাম, তেতিয়া সাৰাংশ এটা যদি উপস্থাপন কৰিবলৈ যাম, তেতিয়া কৰিবলৈ যাওঁতে আমি আগত কলন ব্যৱহাৰ কৰোঁ। যেনে এই কবিতাটোৰ সাৰাংশ হ'ল বুলি এটা কলন লিখিব পাৰোঁ আমি, দ্য চামাৰী অফ দিছ পয়েম ইজ কলন, তাৰপিছত চামাৰীখিনি লিখিব পাৰোঁ, ঠিক আছে? নেক্সট, বিফ'ৰ ডাইৰেক্ট স্পীচ এটচেট্ৰা, যিটো ডাইৰেক্ট স্পীচ, স্পীচৰ ক্ষেত্ৰত এইখিনি তোমালোকে যিহেতু ক্লাছ ফ'ৰ, গতিকে তোমালোকে বিফ'ৰ ডাইৰেক্ট স্পীচ বুলিয়েই তুমি জানি থৈ দিয়া, তাৰপিছত ডাঙৰ হ'লে তুমি এইখিনি গ্ৰামাৰৰ বস্তু, তুমি জানি থোৱা স্পীচ কি বস্তু ডাঙৰ হ'লে তুমি পাই যাবা, ঠিক আছে? এইবিলাকত কলন ব্যৱহাৰ হয়। ইয়াৰ পিছত অকণমান তুমিও কৰি দিব লাগে এতিয়া, মেটচ দ্য ফলোয়িং, তলৰ এই যে আস্তানি মিলোৱা কথা কৈছিলোঁ প্ৰথমতে মই, সেই আস্তানি মিলোৱা কামখিনি ইয়াতে তোমালোকে এতিয়া কৰিব দিছোঁ। নেইডাৰ ইউ নৰ আই, এফালে বাওঁফালে আছে আৰু সোঁফালে কি আছে তুমি চাই ল'বা দেই, বাওঁফালক এতিয়া পঢ়ি দিছোঁ, নেইডাৰ হপ নৰ এনি, হপ আৰু এনি পঢ়িছা নহয় ইয়াৰ আগৰ চেপ্টাৰটোত, আগৰ লেচনত হপ আৰু এনি পঢ়িছা, ঠিক আছে? নেইডাৰ হি নৰ হিজ মাদাৰ, ঠিক আছে? এই তিনিটা প্ৰথম খণ্ড বাক্যৰ, তিনিটা বাক্যৰ তিনিটা প্ৰথম খণ্ড, ইয়াৰ পিছত এই তিনিওটা বাক্যৰ, তিনিওটা বাক্যৰ পৰৱৰ্তী খণ্ড তিনিটা মই ইয়াতে চাই লোৱা, মই কৈ দিছোঁ তোমাক। প্লেড ইন উইণ্টাৰ, নিউ হাউ টু ৰিড, হেভ চিন দ্য উইন, গতিকে কোনটো ক'ত লগাবা তুমি আস্তানি মিলাই দিব লাগে, ঠিক আছে? আস্তানি মিলাই দিব লাগে, তোমাৰ কাৰণে মই একেবাৰে সহজ এইটো স্কিনতেই থৈ দিছোঁ, ফৰ ইয়'ৰ হেল্প, ফৰ ইয়'ৰ হেল্প, ঠিক আছে? চোৱা এতিয়া মই কি, মই কেনেকৈ মিলাইছোঁ, নেইডাৰ ইউ নৰ আই হেভ চিন দ্য উইন, নেক্সট নেইডাৰ হপ নৰ এনি প্লেড ইন উইণ্টাৰ, নেইডাৰ হি নৰ হিজ মাদাৰ নিউ হাউ টু ৰিড, ঠিক আছে? এনেধৰণে মিলাই দিলে হ'ল, তুমি মিলাব পাৰিবা। এতিয়া দেখিছানে কি মন গৈছে, নাচিব মন গৈছে, বহাগ আহি আছে, বহাগ আহি আছে, নাচিব মন গৈছে, যদি পৰিস্থিতি ভাল হয়, দেশৰ যদি পৰিস্থিতি ভাল হয় তেতিয়াহ'লে নিশ্চয় তোমালোকে নাচিবা আৰু সেই নাচ চাবলৈ আমাক মাতিবা, আমিও যাম, ঠিক আছে? বহাগ বিহু আহি আছে, হয়নে? বহাগ বিহুৰ
দুদিন বিদ্যালয় বন্ধ থাকিব, ঠিক আছে, আমি বিহু চাম, উপভোগ কৰিম। গতিকে এই ছবিখন চোৱা, এতিয়া ছবিখনত তুমি কি কি দেখিছা, ছবিখনত কি কি দেখিছা? এজোপা আহঁতৰ তলত ঢুলীয়া, নাচনী, হয়নে, বিহুৱা, বিহুৱতী, হয়নে, সকলোৱে কি কৰিছে, ঢোল বাই আছে, নাচি আছে, হয়নে? এইটো বহাগ মাহৰ আমাৰ কিহৰ বহাগ বিহুৰ দৃশ্য, ইয়েছ, বহাগ বিহুৰ দৃশ্য এইটো। নেক্সট এখন ছবি চোৱা, আৰু নেক্সট এখন ছবি চোৱা, এই ছবিখনত কি কি দেখিছা তুমি, ছবিখনত কি দেখিছা? প্ৰথম ছবিখনত কি দেখিছা, ফুলৰ ছবি দেখিছানে এটা? হয়, কপৌ ফুল। নেক্সট ছবিখনত কি দেখিছা, ভালদৰে মন কৰা, ভালদৰে মন কৰা, এই ৰঙা লাইটটোত মন কৰাচোন, এইখিনি ঠাই জুম কৰি দিয়া ঠাইখিনি মন কৰাচোন, কি দেখিছা? এই চৰাইটোৱে সাধাৰণতে দেখা নিদিয়ে কাকো, গছৰ ডালত যিবিলাক মানে গোপন ঠাই আছে লুকাই থাকে, লুকাই থাকিয়ে এই চৰাইটোৱে চিঞৰি থাকে। কেনেকৈ চিঞৰে বাৰু, কেনেকৈ চিঞৰে? ঠিক আছে, চিঞৰি দিবা, এইটো কুলি, হয়নে, কুলি চৰাই, দেখাত কাউৰীৰ দৰে, তাৰ মাতটো কিন্তু সুন্দৰ, অতি মিঠা, এইটো কুলি চৰাই। আৰু এইটো চোৱা, এই ছবিখন চোৱা, কি কৰিছে ইয়াতে, এইটো কি, বিহুৱাজনে পেঁপা বাইছে, হয়নে, পেঁপা বজাইছে, পেঁপা বিহুৰ এক অন্যতম বাদ্যযন্ত্ৰ, হয়নে, ঠিক আছে। নেক্সট এই ছবিখন চোৱাচোন, এই ছবিখন চোৱা, এই ছবিখনত তুমি কি দেখিছা ইয়াতে, ইয়াতো এটা চৰাই দেখিছা, এই চৰাইটো কি, কি চৰাই, কি চৰাই এইটো, এইটো কেতেকী চৰাই, কেতেকী চৰাই, ডভাগ ৰাতিয়ক এই কেতেকীটোৱে বিনাই থাকে কেতিয়াবা, মই কেতেকী, মই কেতেকী বুলি, হয়নে, হা, কোনোবাই বেলেগ বেলেগ কয় কিবা কিবি, কোনোবাই কি কয়, বৌ কাকাকত কয় কোনোবাই, ঠিক আছে বাৰু, এইটো কেতেকী চৰাই, হয়নে। ইয়াৰ পিছত ছবিখন চালা, এতিয়া নাও ৰিড, এতিয়া তুমি পঢ়া, অকণমান আগতে ছবি চালা, এতিয়া তুমি এই বাক্যকেইটা পঢ়া, তোমাৰ সহায়ক হোৱাকৈ মই বাক্যকেইটা পঢ়ি দিছোঁ। দ্য স্প্ৰিং ছিজন কামছ টু আসাম ইন এপ্ৰিল, বৰদৈচিলা ইজ দ্য উইণ্ড ডেট পাছেছ থ্ৰু আসাম ইন স্প্ৰিং, ইট মাৰ্কছ দ্য কামিং অফ দ্য মনচুন, ইট কামছ উইথ হেভি ৰেইনফল এণ্ড ষ্ট্ৰং উইণ্ডছ, ঠিক আছে, এইখিনি আমাৰ বহাগ বিহুৰ বৰ্ণনা কৰা হৈছে, বহাগ বিহুৰ বৰ্ণনা কৰা হৈছে। বৰদৈচিলা, বৰদৈচিলা মাকৰ ঘৰলৈ যায় নহয়, হয়নে, আৰু মাকৰ ঘৰলৈ যাওঁতে কি কৰি যায়, কি কৰি যায়, মাকৰ ঘৰলৈ যাওঁতে প্ৰচণ্ড ধুমুহা এজাকৰ সৈতে যায়, আৰু য'ত লাগি যায় তাতে গছ বিৰি ঘৰ দুৱাৰ চব ভাঙি ছিঙি গুচি যায়, হয়নে, ইয়েছ। ইয়াৰ পিছৰ কথাখিনি পাতিব খুজিছোঁ আমি, লেটছ টক, এতিয়া তুমি ক'ব লাগে, মইতো বহুত ক'লোঁ, এতিয়া তুমি ক'ব লাগে, নেম দ্য ফেষ্টিভেল ডেট ইউ চেলিব্ৰেট ডিউৰিং দি ছিজন। এই ছবিবিলাক যি দেখাইছিলোঁ, এটা ছিজনৰ ছবি দেখাইছিলোঁ, সেই ছিজনটোত কোনটো ফেষ্টিভেল চেলিব্ৰেট কৰা হয় তুমি ক'ব লাগে, ঠিক আছে, কৈ দিয়া বাৰু। এতিয়া তোমাৰ, তুমি দিয়া উত্তৰটোৰ লগত উত্তৰ মিলিছেনে নাই চাবা, মই অকণমান পিছতে তোমাৰ কাৰণে উত্তৰবিলাক আগবঢ়াই আছোঁ। নেক্সট, নেম দ্য ফ্লাৱাৰ্ছ ডেট ব্লুম ডিউৰিং দিছ ছিজন, এইটো ছিজনত, এইটো ছিজনত কোনবিলাক ফুল ফুলে, ইয়েছ, ক'ব পাৰিবই, হয়নে নহয়, অসমৰ মানুহ বহাগ বিহুৰ কথা সুধিছোঁ, বহাগৰ কথা সুধিছোঁ, এইটো ছিজনৰ কথা সুধিছোঁ, এইটো ছিজনত কি ফুলে, হয়নে, ঠিক আছে, নিশ্চয় তোমাৰ উত্তৰ মিলিছেনে নাই চাবা। নেক্সট কুৱেশ্যন নম্বৰ চি, নেম দ্য বাৰ্ড অৰ বাৰ্ডছ ডেট ভিজিট আছ ডিউৰিং দিছ ছিজন, কিছুমান চৰাইৰ নাম ক'ব লাগে, চৰাইৰ নাম ক'ব লাগে যিবিলাক চৰাইয়ে এইটো ছিজনত আমাক কি কৰিবলৈ আহে, আলহী খাবলৈ আহে আমাৰ তাত, হয়নে, কিছুমান চৰাই আমাৰ আলহী হৈ আহে, সেই আলহী চৰাই কিছুমানৰ নাম তোমাক মই সুধিছোঁ, ক'ব লাগে, পাৰিবা, ইয়েছ,
এইটোকে কয় টেলেণ্ট। মই অকণমান আগতে তোমাক ছবিত দেখাইছিলো নহয়, সেই ছবিত দেখা চৰাই দুজনীৰ কথা, চৰাই দুটাৰ কথা ক'লেও হয়। ঠিক আছে বাৰু, মিলিছে নে নাই চাই ল'বা দেই। নেক্সট লাষ্ট কুৱেশ্যন, হোৱাট ডু ইউ লাইক টু ডু ডিউৰিং দিচ ছিজন? এইটো ছিজনত তুমি কি কৰিবলৈ ভাল পোৱা? তুমি এইটো ছিজনত কি কৰিবলৈ ভাল পোৱা? মই কিন্তু ক'ব নোৱাৰোঁ দেই এইটো, কাৰণ তুমি কি কৰিবলৈ ভাল পোৱা, মই বেলেগ বেলেগ কিবা কিবি ভাল পাওঁ। এতিয়া যদি মই ভাল পোৱাখিনিৰ লগত তোমাৰ ভাল পোৱাখিনি মিলে তেতিয়াহ'লে তো বেলেগ কথা, যদি নিমিলে কিবা কাৰণত তেতিয়া তুমি ক'বা নহয়, হয়নে, যে ছাৰে এই কৈছে সেইকাৰণে এইবিলাক ভাল পাওঁ, হয়নে? গতিকে সকলোৰে ভাল পোৱা ধৰণটো বেলেগ, ভাল পোৱা বস্তুবিলাক বেলেগ। মই কি খাই ভাল পাওঁ, মই কি কৰি ভাল পাওঁ, এইখিনি আনৰ লগত নিমিলিবও পাৰে। ঠিক আছে, এইখিনি যদিও মই ইয়াতে মই ভাল পোৱা মতে ইয়াতে লিখিছোঁ, কিন্তু এই উত্তৰটোত তোমাৰ সম্পূৰ্ণৰূপে স্বাধীনতা থাকিব, তুমি সম্পূৰ্ণ স্বাধীনভাৱে উত্তৰটো আগবঢ়াবা। ঠিক আছে, মই এতিয়া উত্তৰখিনি আগবঢ়াইছোঁ তোমাৰ কাৰণে। ফৰ ইয়'ৰ হেল্প, এ কুৱেশ্যন নম্বৰ এ, দ্য ফেষ্টিভেল ডেট উই চেলিব্ৰেট ডিউৰিং দি ছিজন ইজ বহাগ বিহু অৰ ৰঙালী বিহু। ইয়েছ, যিটো ফেষ্টিভেল, যিটো উৎসৱ আমি চেলিব্ৰেট কৰোঁ বা উদযাপন কৰোঁ, এইটো হৈছে বহাগ বিহু বা ৰঙালী বিহু, হয়নে? নেক্সট কুৱেশ্যন নাম্বাৰ বি, দ্য ফ্লাৱাৰ্ছ ডেট ব্লুম ডিউৰিং দি ছিজন আৰ কি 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 ফুল? মই কৈছিলোঁ নহয় কপৌ, কেতেকী, এটচেট্ৰা, হয়নে? নেক্সট কি সুধিছিলোঁ, কোন কোন চৰাইয়ে আমাৰ তালৈ এইটো ছিজনত আলহী খাবলৈ আহে, আলহী হয় কোন কোন চৰাই আহে? কুকু, হয় কপ, মই কুলিটোৰ কথা কৈছোঁ, কেতেকী এটচেট্ৰা, কুলি, কেতেকী ইত্যাদি ভিজিট আছ ডিউৰিং দিছ ছিজন। ঠিক আছে, নেক্সট লাষ্ট কুৱেশ্যন, উই, এইটো মই কৈছোঁ দেই, এইটো কেৱল মই ভাল পোৱাটোৱে কৈছোঁ, তুমি নিজৰ ভাল পোৱাটো লিখিবা, তুমি যদি বেলেগ ভাল পোৱা কিবা সেইখিনি লিখিবা। উই লাইক টু ডেন্স ছিংগিং বিহু ছং এণ্ড এনজয় দ্য ফেষ্টিভেল ডিউৰিং দিছ ছিজন। মোৰ মতে কিন্তু মই এই বিহুৰ বতৰত নাচি আৰু বিহু গাই ভাল পাওঁ আৰু কি কৰোঁ, এই ফেষ্টিভেলটো এনজয় কৰি ভাল পাওঁ। তুমি অন্য কিবা ভাল পাব পাৰা, হয়নে? যি ভাল পোৱা সেইখিনিকে লিখি দিবা, ইয়াতে সম্পূৰ্ণ স্বাধীনতা আছে তোমাৰ। আৰু ওপৰত কিন্তু তুমি বিভিন্ন ধৰা বেলেগ বেলেগ চৰাইৰ নামো লিখিব পাৰা, যিবিলাক চৰাই এইটো ছিজনত এইটো সময়ত আমাৰ ইয়ালৈ আলহী হৈ আহে। আৰু কি কি ফুল ফুলে, বেলেগ বেলেগ ফুলৰ কথাও লিখিব পাৰা তুমি, হয়নে? অকল কপৌ ফুলে ফুলেনে, বহাগত আৰু কি ফুল ফুলে, এইটো ছিজনত আৰু কি ফুল ফুলে, অকল কপৌ ফুলেতো নুফুলে, গতিকে তুমি পাতৌ ফুল ফুলে, কিবা বেলেগ বেলেগ ফুল ফুলে, এইবিলাক ফুলৰ নাম তুমি লিখিব পাৰিবা। ঠিক আছে, যদি কিবা কাৰণত অসুবিধা পাইছা নোৱাৰা, তেতিয়াহ'লে আমাৰ এই ভিডিঅ'টোৰ তলত কমেণ্ট বক্স এটা আছে, কমেণ্ট কৰিবা, তাত প্ৰশ্ন সুধিবা, আৰ জে ষ্টুডিঅ'ত দাদাহঁতে মোক প্ৰশ্নবিলাক আগবঢ়াই দিব আৰু মই তোমালোকৰ কাৰণে তাত উত্তৰবিলাক দি দিম। ঠিক আছে, এতিয়া তোমালোকক আজি এইখিনিতেই মই তোমালোকক কি দিছোঁ, থেংকছ, বি হেপ্পি, ধন্যবাদ, কুশলে থাকা। ঠিক আছে, আৰু মই এটা কথা মনত কৰি দিছোঁ তোমালোকক, যিহেতু চাৰিওফালে কৰোণা ভাইৰাছৰ আতংকৰ সৃষ্টি হৈছে, মই আজিও মনত কৰাই দিছোঁ, 1 মিটাৰ ডিষ্টেন্স মেইনটেইন কৰি চলিবা, জনসমাগমত নাযাবা, অপ্ৰয়োজনীয়ভাৱে ঘৰৰ পৰা ওলাই নাযাবা। বৰ্তমান অসমত তলাবন্ধ কাৰ্যসূচী চলি আছে, যিকোনো মুহূৰ্তত যদি তুমি ওলাই অহা, আনঅথৰাইজভাৱে বা অকৰ্তৃত্বশীলভাৱে ওলাই অহা, তোমাক পুলিচে এৰেষ্ট কৰি লৈ যাব পাৰে আৰু তোমাক 6 মাহৰ পৰা 2 বছৰলৈ কাৰাদণ্ড হ'ব পাৰে বুলি ঘোষণা কৰি আছে। গতিকে সাৱধান, সাৱধানৰ বিনাশ নাই, সঘনাই হাত ধুই থাকিবা, বাহিৰলৈ কিবা কাৰণত ইমাৰ্জেঞ্চি ওলাব লাগিলে মাস্ক পিন্ধি ওলাবা। ঠিক আছে, তেতিয়াহ'লে আজিলৈ এৰিছোঁ, পৰৱৰ্তী ক্লাছত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে।